বেছি ভাল লাগিছে, বহুত আনন্দিত হৈছোঁ। ভবা নাছিলোঁ মাৰ্চিডিজখন পাম বুলি, পাই বহুত সুখী হৈছোঁ। টিকটটো মই আগষ্ট মাহত কাটিছিলোঁ, দুটা কাটিছিলোঁ। মই সঁচা কথা ক'বলৈ গ'লে মই গাড়ী বহুত ভাল পাওঁ। গাড়ীকেইখন দেখিয়ে মই টিকট কাটিবলৈ গৈছিলোঁ। দেউতাই মোক নিয়া নাছিল, কিন্তু দেউতাক মই জোৰ কৰি লৈ গৈছিলোঁ আৰু দুটা টিকট কাটি আনিছিলোঁ। মোৰ সিদিনা গীতৰ অনুষ্ঠান এতিয়া আছিল, আহিয়ে মই এনেই চাইছিলোঁ, পাম বুলিতো ভবা নাছিলোঁৱেই। তলৰ পৰা চাই আছিলোঁ, ওপৰখন চোৱাই নাছিলোঁ। হয়, লাইভ দি আছিল। ৰাতি মই আহি চালোঁ যে ওপৰখন লাহে লাহে মিলি আছে, তথাপিও মই ভবা নাছিলোঁ যে পাম বুলি। যেতিয়া গোটেইকেইটা সংখ্যা মিলিলে আনন্দত আত্মহাৰা হৈ গৈছিলোঁ, ইমান ভাল লাগিছিল। হয়, যিহেতু সিদিনা মোৰ লোকগীতৰ অনুষ্ঠান আছিল, সেইবাবে মই এফাকি লোকগীতে গাবলৈ চেষ্টা কৰিছোঁ। ঢৌ দেখি হালি পৰে গা, এহে এহে গোপীনাথ, কাখৰি চপাই দিয়া না, এহে কাখৰি চপাই দিয়া না। বহুত ভাল লাগিছে, মানে পোৱা দিনাৰ মানে যিটো মানে আনন্দ, বহুত আনন্দ লাগিছে। মানে যিহেতুকে ছোৱালীজনী আশা কৰি আছিল যে গাড়ীখন মই পালি ভাল আছিল, দেউতা মানে কৈ থাকে, মই লটাৰী দুটা কাটি আনি মোক কৈ থাকে, দেউতা মই গাড়ীখন পাম না পাম না, এনেকৈ কৈ থাকে। তে ঠিক মই ক'লোঁ আৰু যে পাবা দিয়া, তুমি গাড়ীখন এখন নহয় তিনিখনেই পাবা। মই এনেকৈ তে মানে অলপমান উৎসাহ দি থাকোঁ, তুমি চিন্তা নকৰা, গাড়ীখন আৰু মানে গাড়ীখন দেখা পালে কয় দেউতা মই সঁচাই পাম না, বোলে পাবা তুমি চিন্তা নকৰবা। এনেকৈ মানে কি, সেইদিনা আৰু লোকগীতৰ প্ৰগ্ৰাম এটা আছিল, কৰি আহি ৰাতি 12টা বাজি গৈছে। ৰাতি 12টা বাজি যোৱাৰ পিছত আহি মাত্ৰ লটাৰীটো ওলাই লৈ মানে চাই আছে, চাই আছে, চাই চাই কৈ আছে, দেউতা মোৰ দুটা নাম্বাৰ মিলিছে। মানে ঠিকেই আছে দিয়া, চাই থাকাচোন ভালকৈ চাৱা। তাৰপিছত আৰু ক'লাক যে দেউতা আৰু মোৰ দুটা নাম্বাৰ মিলিছে। যেতিয়া ছয়টা গোটেই নাম্বাৰ মিলি যায় তেতিয়া তাই কান্দি মানে বহি আছে। মই অলপমান নাৰ্ভাছ আৰু মানে ৰাতি কিয় কান্দিলাক। তাৰপিছত মানে মা কিয় কান্দিছা, বোলে দেউতা গাড়ীখন পাই গ'লোঁ। এনেকৈ ৰাত মানে বহি থকাৰ পৰা উঠিয়ে অলপমান মানে আৰু নাচিব ধৰিলে। তেতিয়া গোটেইকেইটা আমি আৰু অলপমান ফূৰ্তিত গোটেই ৰাতি ফূৰ্তি কৰোঁতে ৰাতিপুৱাই গ'ল। বহুত ভাল লাগিছে। গাড়ীখনতো ইমান বিলাসী গাড়ী আমি ৰখাটো সম্ভৱপৰ নহয়। ছোৱালীজনী এখন গাড়ী বিচাৰি আছে, যেতিয়া এখন গাড়ী কিনি দিম, ভাল গাড়ী এখন কিনি দিম।